Welcome to my channel Duldul Assam. বন্ধুসকল আজিৰ ভিডিওটো ইন্টাৰেষ্টিং হ'ব হেখলৈকে চাব যদি ভাল পাই লাইক কৰি দিব আৰু যদি বেয়া পাই ডিসলাইক বাটনটো আছেই তো বন্ধুসকল আজি আপোনালোকৰ কাৰণে এনেকুৱা এটা ইন্টাৰেষ্টিং এপ আনিছো যিটো এপ আপোনালোকে ব্যৱহাৰ কৰি দুটা WhatsApp দুটা Facebook দুটা Instagram যিকোনো আপোনালোকে দুটা ইউজ কৰিব পাৰিব নিজৰ মোবাইলতে আৰু এইটো ইউজ কৰিবলৈ হলে আপোনালোকক লগ আউট কৰাৰো দৰকাৰ নাই সেপাৰেট আপোনালোকে ইউজ কৰিব পাৰে যেটো আপোনালোকৰ কাৰণে বহুতো ভাল এটা ফিচাৰছ হয় বন্ধুসকল সকলোৰে বন্ধুসকল কিছুমান প্ৰাইভেসি বুলা কথা থাকে সো সকলোৱে দুটা একাউন্ট বনায় আৰু একাউন্ট ইউজ কৰে সকলো সোশ্যাল মিডিয়া এপছতে এটা পাব্লিকলি ব্যৱহাৰ কৰে আৰু এটা নিজে প্ৰাইভেট আৰু পাৰ্সোনাল ইউজৰ কাৰণে ব্যৱহাৰ কৰে কিন্তু বন্ধুসকল বহুত দিগদাৰ হয় আৰু বহুত সময় নষ্ট হয় যেতিয়া আপোনালোকে এটা মোবাইলতে দুটা একাউন্ট ইউজ কৰিব খোজে তেতিয়া কি কৰিব লগা হয় বন্ধুসকল যেটো আপোনালোকে একাউন্ট খুলি ৰাখিছে হেইটো লগ আউট কৰিব লগা হয় আকৌ নতুনকে ইমেইল একাউন্ট ভৰাই পিনে পাসওয়াৰ্ড ঘুমাই পিনে আকৌ এবাৰ লগইন কৰিব লগা হয় সো হেইবিলাক লগইন লগ আউট কৰা যেটো প্ৰবলেম আছে হেইটো সলভ হৈ যাব এইটো এপৰ জৰিয়তে কিয়নো বন্ধুসকল এইটো এপৰ জৰিয়তে আপোনালোকে ক্লোন এপছ আপোনালোকে বনাব পাৰে মানে আপোনালোকৰ WhatsAppৰ ডুপ্লিকেট বনাব পাৰে Facebookৰ ডুপ্লিকেট বনাব পাৰে Instagramৰ ডুপ্লিকেট বনাব পাৰে সকলো সোশ্যাল মিডিয়া এপছকে আপোনালোকে এটা ক্লোন এপ বনাই পিনে বেলেগ একাউন্ট ইউজ কৰিব পাৰে একেবাৰে সিম্পল প্ৰসেস জাস্ট এটা এপ ডাউনলোড কৰিব লাগিব কোনটো এপ ডাউনলোড কৰিব লাগিব ক'ত পাব মই আপোনালোকক নিজৰ মোবাইল স্ক্ৰিনত দেখুৱাই আছো বলা তেন্তে বন্ধুসকল বেছি দেৰি নকৰো মোৰ মোবাইল স্ক্ৰিনত গুছি যাও বুম তো ফার্স্ট অফ অল ফ্রেন্ডস হয় আপোনালোকে প্লে স্টোৰত যাব লাগিব প্লে স্টোৰত গৈ পিনে ইয়াৰ আপোনালোকে টাইপ কৰিব লাগিব ডুৱেল স্পেস বুলি টাইপ কৰাৰ লগে লগে আপোনালোকে ইয়াত সার্চ বাটনটো ক্লিক কৰি দিব সার্চ বাটন ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে চাব পাৰে ডুৱেল স্পেস বহুত কেইটা আছে মই আপোনালোকক নন চাইনিজ এপ ৰিকমেন্ড কৰিম কিয়নো আপোনালোকে গমে পাই যে চাইনিজ এপ ইণ্ডিয়াই বয়কট কৰিছে আৰু বেন কৰিছে আৰু চাইনিজ এপ আমাৰ কাৰণে সিকিউৰিটিৰ কাৰণে বহুত বেয়া আৰু ভাল নহয় আৰু বহুত ৰিস্কি সেই কাৰণ মই আপোনালোকক ইণ্ডিয়ান এপছ ৰিকমেন্ড কৰিম ইয়াত আপোনালোকে ডুৱেল স্পেস এটা পাব লকিং ষ্টুডিও কোম্পানীয়ে এইটো এপ বনাইছে আপোনালোকে এইটো এপ বিন্দাস আৰু ট্ৰুলি বিশ্বাস কৰিব পাৰে কিয়নো ইয়াত আপোনালোকে দেখা পাইছে 4.5 ষ্টাৰ এই এপটো পাইছে ইনষ্টল কৰি দি আছো এতিয়া বৰ্তমান আৰু আপোনালোকক মই দেখুৱাই আছো নেক্সট প্ৰসেস আপোনালোকে কেনেকৈ এইটো ইউজ কৰিব পাৰে ডুৱেল একাউন্ট এইটোৰ নামে আপোনালোকে গম পাইছে যে ডুৱেল স্পেস মাল্টিপল একাউন্টস ডাবল এপ সো আপোনালোকে ইয়াত দেখা পাইছে 10.58 MB এপ হয় আৰু বৰ্তমান ইনষ্টল হৈ আছে ডাউনলোড কমপ্লিট হৈ গৈছে মই ওপেন কৰি দেখুৱাই আছো আপোনালোকক ওপেনত ক্লিক কৰো ইয়াত আপোনালোকে চাব পাৰিছে যে এড ক্লোন বুলি এটা অপচন আছে প্লাস অপচন আছে ইয়াত প্লাস কৰি দিব ইয়াত আপোনালোকে দেখা পাইছে WhatsApp Instagram Messenger Facebook সকলো আপোনালোকে ডাবল ইউজ কৰিব পাৰে অকল আপুনি সোশ্যাল মিডিয়া এপ বুলিয়ে নহয় যিকোনো আপোনালোকৰ এপ Amazonে হওক ফটো এডিটিং এপে হওক যিকোনো এপ আপোনালোকে ইয়াত ডাবল ইউজ কৰিব পাৰে মানে দুটা বেলেগ একাউন্ট ইউজ কৰিব পাৰে সো মই এটা এনে দেখুৱাই আছো আপোনালোকক WhatsAppৰ ক্লোন WhatsApp টো ক্লিক কৰাৰ পিছত আপোনালোকে এড ক্লোন দি দিব আপোনালোকৰ নিজে এইটো প্ৰসেস হ'ব জাস্ট এই এড এটা আহিব এই এডটো আপোনালোকে ইগনোৰ কৰি ক্লোজ কৰি দিব আৰু ইয়াত আপোনালোকে দেখা পাইছে যে WhatsAppৰ এটা অপচন আহি গৈছে ইয়াত আপোনালোকে WhatsAppত ক্লিক কৰিব WhatsAppত ক্লিক কৰাৰ পিছত এলাউ কৰি দিব লাগিব আপোনালোকে ডুৱেল স্পেস টু এক্সেস ফটো মিডিয়া ফাইলস টু এক্সেস টু এলাউ কৰিব লাগিব আৰু ইয়াত আপোনালোকে নিজৰ WhatsApp একাউন্ট এটা খুলি ললে হল বা অলৰেডি যদি আছে আপোনালোকে ইয়াত লগইন কৰিলে হল তেতিয়া হলে আপোনালোকৰ যেটো মোবাইলত WhatsApp আছে এটো বেলেগ একাউন্ট এটা হৈ যাব আৰু এই এপৰ ভিতৰত যেটো আপোনালোকে WhatsApp চলাব এটো এটা বেলেগ একাউন্ট হ'ব সো ইয়াতে আপোনালোকে এড ক্লোন কৰি পিনে বেলেগ যিবিলাক আপোনালোকে যোনটো বিচাৰে ইয়াৰ ডুপ্লিকেট এটা এপ বনাই পিনে ইয়াত ইউজ কৰিব পাৰে সো বহুত এটা ইউজফুল এপ হয় এটো ডুৱেল স্পেস আপোনালোকে ব্যৱহাৰ কৰিব পাৰে ট্ৰাই কৰিব পাৰে আৰু আপোনালোকৰ যদি 2-3টা মাল্টি একাউন্ট আছে তেতিয়া হলে আপোনালোকে এইটো এপ ব্যৱহাৰ কৰি আপোনালোকে আৰামছে নিজৰ প্ৰাইভেসি মেইনটেইন কৰিব পাৰে তো বলা তেন্তে বন্ধুসকল এতিয়া মই ঘূৰি যাও নিজৰ ফেস কেমলৈ তো বন্ধুসকল আপোনালোকে এই এপটো কেনে পালে নিশ্চয় কমেন্ট বক্সত শেয়াৰ কৰি জনাব আৰু কোনোবাই যদি মোৰ চেনেলত নতুনকৈ আহিছে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু নটিফিকেশনৰ যেটো বেল আইকন আছে হেইটো টিপি দিব মই এনেকুৱা ইউজফুল ভিডিও আপোনালোকৰ কাৰণে আনি থাকো এতিয়ালৈ আহু বন্ধুসকল জয় অসম